What's up, guys? Welcome to my channel. So, welcome to Naisu. Today, we have a special video. I am a college student. So, town pagolu hami. This is Shivsagar town happening, guys. Besboro High Secondary. Ekhon High Secondary te moi mor matric porikha aru High Secondary porikha disilu. Ekhon hoise mori dikho. Ekhonote moi rowing boating hekisilu, orthat nao chalona hekisilu. Aru ekhon hoise STC Shivsagar. এক শিবহাগ পুখুরীর পারে পারে আমি গৈ আছো আমাৰ কলেজৰ অভিমুখে আৰু এখন হল আমাৰ কলেজখন শিবহাগৰ বাণিজ্য মহাবিদ্যালয় সাই পাকৰ সহত সকৈ বৰ ধুনিয়া জেন সিনিয়ৰ জেহিন অ এজন নাম হৈছে আমাৰ কলেজৰ সিসি তো সিনিয়ৰ কেডেট কেপ্টেইন হয় নে বৰ জেন সিনিয়ৰ এজন আছে আমাৰ ডিলৰ সিনিয়ৰ আ আমাৰ হৈছে ভৰবি সিনিয়ৰ আমাৰ সকলোৱে মৰমৰ সিনিয়ৰ জেন সিনিয়ৰ বৰ ধুনীয়া কবিতা গাই তো আমি এখন চিচি মানুহ অকণমান কৈ আহোগে এখন ক্লজতে আমি পঢ়ি আছো এবছৰ হোৱাই নাই বাহিৰত ডিল কাছ হ'ব আৰু ইয়াত আমাৰ একাডেমিক ক্লাছখিনি ইয়াত হ'ব তো ফাৰ্ষ্টে আপোনালোকে আমাৰ ডিলৰ ট্ৰেইনিংটো চালক এইটো হৈছে ডিল টেষ্ট দিয়াৰ এটা নিয়ম অৰ্থাৎ ডিল টেষ্ট দিয়াৰ সময়ত এনেদৰে ডিল টেষ্ট দিব লাগে আপোনালোকে চাই লওক ডিল টেষ্ট কেনেকৈ দিব লাগে আচ্ছা জেন্টলম্যান জেন্টলম্যান এছ 20 এছ 101 বাই 2 বল গেট আউট অফ দি বল ওয়ে ডিল টেষ্ট গেলে হজরত জেন্টলম্যান কি কেনে বলে বাবুনে এটা তো বেয়া লাগিছে আজি ও ইমান ধুনিয়া সদিনে যদি বেয়া লাগিছে বলি কথা না হা হিলে তুমি হিলে তুমি মুকুতা আমার ডিল কমপ্লিট হয়ে গেছে এটা সাবস্ক্রাইব ফাটি গেছে পুরা কিন্তু সৌভাগ্য বশত আমার একাডেমিক ক্লাস তো নহয় আজি কিন্তু নহয় আজি হবো পাইব খালি মানে আৰু কিবা চিনেমা শ্বুটিং হব বুলি কৈছে মহাবাহুদা ব্ৰহ্মপুত্ৰ বুলি কি হয় কিবা ৰোল চোল পাওঁ নে হিৰ চিৰ ৰোল পাওঁ নে চাওঁ ভিলেনৰ ৰোল এওঁ দিয়া হব তো আমাৰ এনচিচিত এইবোৰে শাস্তি শাস্তি নহয় আচলতে আমাৰ ভালৰ কাৰণে আচলতে যিহেতু বহুত গৰম পৰিছে সেয়ে একাডেমিক ক্লাছটো বাহিৰতে কৰা হ'ল ৰুমত কৰা নহ'ল ৰুমটো দেখাব নোৱাৰিলোঁ পিছত এদিন দেখাই দিম আমাৰ ৰুমটো তেন্তে চাওকচোন একাডেমিক ক্লাছনো কেনেকুৱা কৰা হৈছে আমাৰ আহাৰ দিছে স্থাপন হৈছিল 1969 চনত মহাবিদ্যালয়ৰ চৌহদটো সঁচাই বৰ ধুনীয়া
तो गाइस पूरा फाटी गल आज क्लास तो इमें शेष हल एकाडेमिक हल आपन देखाल एकाडेमिक नोह कथा हल एकाडेमिक तो हो गल भल देखा नारो एक ना तो क्लास शेष हल इतना घर ले जाऊं तेन्ते गाइस भिडियो जो भल लगिले लाइक कर कमेन्ट कर सबसक्राइब कर शेयर कर नपहर ओके शिवसगर मदुल इसलम बरा सेतु बंधु बान्धवी आज भिडिओ जारी अकमान चाय भल लगे अपना तेन्ते लाइक शेयर कमेन्ट कर नाइस सबसक्राइब बटन तो टिपी दी ओके और बेल आइकन तो टिपी दी जाते मोर भिडिओ नोटिफिकेशन बो आपुनी हुंकाले पाए जाए मैं भाव अक चेस्टा करूँ अकमान उत्साह दीपे तेन्ते बाय।